हे गाइज गुड मर्निंग विनीता ब्लग ले आपको स्वागत जानसूँ। आज मैं ब्लग तो एने धरण दिम आपको थामेल तो देखी से मैं किसान कपड़ बैसी निजर हाथेरे सो आपको देखा मैं के बैसी कपड़ आगते निजे पा न भल लगे देखा आनको देखा भल लगे सो मैं कपो देखा ना और आम ऊर जो आसबूर देखी चाइसे बार सो आपको देखाम भाई मैं केने बम कपड़ और केनेकानो बो थो आपको देखा भिडिओ सम्पूर्ण भिडिओ सब गम पा मैं के कपड़ मैं बो थो और मोर मैंने इंटरेस्ट आज कपड़ बुआ सीटे आपको देखा विचार सैज भिडिओ। सो प्रथम कपड़ जो मैं कला कपड़े देखा सो एजो मिसिंग फुल आसिले सिंपल बाचिशिल अक आसल तो आसिले और माजे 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 ना तेनेक फुल और साइड पटी आसिले एतो साइड पटी तो सो केनेका लागिसे कबसुन देखिले एजो एनेका सर बुटा दी तैक मेखला पिंधि मैं मेखलाजो प्रथम जो देखा सो द्वित कपड़ो एजो सब मिसिंग डिजाइने साइड पटी आटी तो निदिल मैं इतना गेरो पेलाल गेरो डिजाइन कर पेलाल पटीकटारे एक पटीकटा आदर अक चुटी मानने चुटी हूँ चुटी कारण मैं पटीख इतना लगभगिया हूँ सब कैन लगे एजो सेकेंड कपड़ हाँ यह मैं घरते बुआ कमे दुमाह मान लगे बोते बहुत फुल तो यो तो थार्ड एजो मैं मेखला पिंधि देखा ना एनेके देखा सो पद्मिनी पद्मिनी सूतार है और गुना फुल बसा आसे और गोला फुल एने के बर्फी डिजाइन बसा आसे सो एजो आसल एनेके दिया आसे एजो नीला सो एजो माजे माजे बुटा आसे मेखलाखनो पिंधिसो तलके भिडिओ नारी सो आसल तो एने दिया मैं कपड़ जॉइन दी बेलेग कपड़ लगाइछो सो निजे लगवा आरो ब्लैक डिजाइन कर निजे लगवा आसल तो एने मैं इनको आरो एजोर आसे देखुआम एजो सिलुवा नाय सो एजो होय एजो मैं निसिलुवाके थोय दिसु एजो गुलोबिया बोय थिसु साधोखन चादर आँचल तो एने हम एने मजत फुल आसे गोटे चादर एने फुल बाचि थो एजोर आसेने एजो सिलुवा ना सो एजो मैं इनको देखा गोलपिया इतना पाट बुआ आजो मैं बहुत आगते बैसी इनके आसल तो सेजिया बैसी सब सेजिया कला सो एजो एने यार मेखलाखन एने धरण आजोर
মাজত এনে ধরনের বটা আসলে কলা বটা এখন এখন কলা চাদর এখন মই স্কুল পড়ি থাকতে বইছিল প্রথমে শিকিছিল এনেকে বইছিল তেতিয়া বিহু নাচি পেলাই রঙা পাৰি দিয়া কলা চাদর লাগে সো তেতিয়াই বোয়া মই আর ইয়াত পাট বোয়া হয়েছিল কলাত সো এইখন এখন এক্সট্রা চাদর এজোর এজোর হালধিয়া হালধিয়া মা সিম্পলকে বইছিল সাইডত পটি দিয়া নাই বুটা বাছি দিছিল সাইডত সো আসলটো এনে ধরনের আছিলে এনে ধরনের আসলটো আছিলে ইয়াত দহি বটাই নাই কারণ চাদরখন অলপ মূলে চুটি হল ঠেক হল অকমান চুটি হল সেইকাৰণে মই এনে ধরনের থৈ দিছো আৰু মেখেলাখন ইয়াৰ এনে ধরনের আছিলে এনেকে আছিলে মেখেলাখন তিনটা ওপরে বুটা আছিলে সিম্পল হয় ভালে লাগিছিলে কিন্তু মূলে অকমান চুটি হয় মই শকত যে সো এনে ধরনের আছিলে সো আৰু এখন মেখেলা দেখাইছো সব এখন মই প্রথম মিচিং ফুল শিকিছিলো এখন আৰু ডলি সূতাবোৰ অলপ কিনিব নাজানিছিলো রং যোৱা হল পিছত এবার ধুতে গোটেই রং গলগে কিন্তু মৰমত থৈ দিছো বহুত ধুনীয়া হয় মৰম লাগে চকচোন ইমান মিহিকে বৈছিলো মই আমাৰ ওচৰৰ খুড়ী এজনে শিকাই দিছিলে চক কিবা মৰমতে থৈ দিছিলো রং গৈছে যদিও ভাল লাগে পাট বোয়া হয় পকুয়াত পাট বৈছিল উপরলকে বুটা আছিল এজোর জোরকে বোয়া নাই অকল মেখেলা বৈছিল আর এখন চাদর মই এক্সট্রাকে বৈছিল এখন সেউজিয়া হয় আর এইখনতো পাটে বোয়া হয় আগতে বহুত দিনের আগত বোয়া এখন এনে ধরনের আছিল এখন দহি মই এনে ধরনে বাটি থৈছোঁ বৰ ভালকে বাটা নাই তেতিয়া নাজানো দহি বাটিবলৈ সো এনে ধরনে আছিলে পাতল পিন্ধিবলৈ বহুত ভাল পকুৱাত মানে পাট বোৱা আছিলে সো এখন মই বগা চাদৰ বৈছিলোঁ সব বগা চাদৰ তাতে ধুনীয়াকৈ বুটা বছা এখন আচলটো এনে ধরনে আছিলে ইয়ার মই মেখেলা পিন্ধিছিলো এখন এক্সট্রা এক্সট্রাকে বোয়া কিন্তু একে ফুল বাছিছিলো জোর করে পেলালো কন্ট্রাস্ট করে পেলাইছিলো এনে মেখেলা ফুলটোর সতি মেখেলাখন মিলাই দিছিলো নীলা ফুল আর চাদরখন বগা সেইকাৰণে ইয়াত মেখেলাত বগা ফুল বাছিছিলো আর মই এনেকে বৈছিলো পিঙ্ক কালার ডার্ক পিঙ্ক কালার সো আসলতো মই এনে ধরনেরকে দিছিলো এটো দহি বাটা আছে বহুত পিন্ধিলো বহুত ভাল লাগে কাপড়জোর এজোর ইয়ার মেখেলাখন এনে ধরনের আছিলে বহুত কোমল পিন্ধিবলে ভাল পদ্মিনী আছিলে পাট বোৱা নাই অকল পদ্মিনী এখন পাতলকে বৈছিলো এজোৰ মালে বোৱা বগা ইয়াত বেগুনীয়া ফুল বাছিছিলো মালে বৈছিলো মেখেলাখন এনেধৰণৰ আছিলে এইযোৰ এযোৰ মালে বোৱা হয় এখন মেখেলা এখন চাদৰ এনেধৰণে বৈছিলোঁ বগা ইয়াত কোলা ফুল দিছিলোঁ মাজে মাজেও ফুল আছে এযোৰত মাজে মাজে গোটেই সৰু সৰু বুটা আছিলে এযোৰত পকুৱাত পাট বোৱা হয় এযোৰ বহুত মৰম লাগে
মই কলেজত থাকোঁতে বোৱা এযোৰ বহুত ভাল লাগে, মৰমতে থৈ দিছোঁ আৰু। চ' এযোৰ এযোৰ সেউজীয়া বৈছিলোঁ পদ্মিনীৰে হয়, আঁচলটো দিছিলোঁ এনেধৰণে, গুণাৰ হয় অকল গুণা, পতি দিয়া নাই, চিম্পুলকৈ বৈছিলোঁ এনেকৈ আছিল। আৰু এইখিনিতো গেৰু ডিজাইন দিছোঁ, এইখিনিত এইডোখৰত সকলো ফুল গুণাৰে বচা এযোৰ, মেখেলাখনো এনেধৰণে আছিলে। এযোৰ বহুত ভাল লাগে, পিন্ধিলে মানুহে চায় আৰু। এযোৰ ব্লাউজ আছে, মই ব্লাউজ প্ৰতিটো যোৰাতে ব্লাউজ আছে, মই পিন্ধি দেখুওৱা নাই, দেৰি হ'ব কাৰণে ভিডিঅ'টো এনেকৈ। চ' আৰু এটা মই বস্তু দেখুৱাওঁ আপোনালোকক, মই নিজে বনোৱা হয় এখন শ্বল বনাইছিলোঁ কুৰ্চা দি, এখন এখন বহুত ধুনীয়া লাগে চক, এইটো ব সূতা হয়, ব সূতা দি বনাইছিলোঁ, ঊল নহয় ব সূতা হয়, বহুত ধুনীয়া আৰু দিনো লাগিছিলে বনাওঁতে হাতেৰে বনাই, এতিয়া বনাবলৈ ধৈৰ্য নাই আৰু। এখন চক ইমান ধুনীয়াকৈ বনাইছিলোঁ, কমেও দুমাহমান লাগিছিলে এখনত, এনে ষ্টলৰ নিচিনা ল'ব পাৰি এনেকৈ ভাল লাগে। চ' আজি ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিলে জনাবচোন, মই অকল ভিডিঅ' মানে এতিয়াহে আৰম্ভ কৰিছোঁ, আগতে তেনেকুৱা কামতে মই ব্যস্ত আছিলোঁ, আৰু ভাল লাগে যাৰ ইণ্টাৰেষ্ট হয় এইবিলাক কামত তেওঁহে কৰিব পাৰে, নহ'লে ইণ্টাৰেষ্ট নোহোৱা মানে জবৰদস্তি কিন্তু কৰাব নোৱাৰে। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰো কৰিব আৰু কমেণ্টো কৰিব, আৰু নতুন যদি মোৰ ভিডিঅ'টো চাই আছে কোনোবাই ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। আশা ৰাখিল, আজিলৈ ৰাখিছোঁ।